Hey guys, Mamu's vlogৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা ৰেচিপি ভিডিঅ' ৰেচিপিটো হৈছে সবৰে ফেভাৰিট লোকেল চিকেন ভাবিলো ৰেচিপিটো তেনেকুৱা ভিডিঅ' আগতে দিয়াও নাই গতিকে ঘৰত আছো তাতে মায়ো কলে ঠাণ্ডাৰ দিন সেইবাবে ভাবিলো আপোনালোককো দেখাও তেন্তে বলক এতিয়া বেছি কথা কৈ নাথাকো ভিডিঅ'টো ষ্টাৰ্ট কৰো প্ৰথমতে মই ৰেডি কৰি লৈছো গোটেই বস্তুখিনি তাৰ পিছত লৈছো এয়া দুখিলা তেজপাত জালুক গুৰি তাৰ পিছত মই লৈছো জিৰা গুৰি অলপ ধনিয়া গুৰি অলপ আৰু লৈছো এটা জলকীয়া কাৰণ ঘৰৰ মানুহবিলাকে ইমান জলকীয়া নাখায় আমাৰ তাৰ পিছত লৈছো নহৰু দুফুটামান আদা আৰু অলপমান লৈছো ধনিয়া তাৰ পিছত লৈছো মই লোকেল চিকেন মায়ে মেৰিনেট কৰি ৰখা গোটেইখিনি মেৰিনেট ধুনীয়াকৈ মায়ে কৰি ৰাখিছে তাৰ পিছত লৈছো বিলাহী দুটা চপ কৰি ৰখা তাৰ পিছত এয়া হৈছে তৰা পাত মানে ভাপত দিয়া তৰা পাতৰ ভাত গতিকে আপোনালোকে সকলোৱে খাইছে গোটেই বস্তুখিনি ৰেডি হৈ গ'ল এতিয়া গেছটো জ্বলাই কেৰাহীখন পাতি গৰম হ'বলৈ দি তাতে অলপ মই তেল লৈছোঁ তেলটো গৰম হোৱাৰ পিছত তাতে মই দুটামান পাঁচফোৰণ দি দিছোঁ তাৰ পিছত তেজপাত দুখিলাও মই দি দিলোঁ এতিয়া মই সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি তেলত দি দিছোঁ অলপ ৰঙচুৱা হোৱালৈকে মই লৰাই আছোঁ তাৰপিছত মই ইউজ কৰিছোঁ দুটামান চেনি কাৰণ আপোনালোকে ইউজ নকৰোঁ বুলি ক'লেও পাৰে কাৰণ মই ৰংটো ভাল লাগে আৰু সেইটো কাৰণে মই দিছোঁ যিহেতু কালাৰটো বহুত ধুনীয়া উঠে পিঁয়াজখিনি অলপ ৰঙচুৱা হওঁতে বিলাহীখিনিও মই তাতে দি দিলোঁ এনেদৰে অলপ লৰাই ল'লোঁ বিলাহীখিনি তাৰপিছত মই লৈ ল'লোঁ গোটেই মছলাখিনি প্ৰথমতে লৈছোঁ এয়া জিৰা গুৰি তাৰপিছত লৈছোঁ এয়া ধনিয়া গুৰি তাৰপিছত লৈ লৈছোঁ যিহেতু ঠাণ্ডাৰ দিন জালুক গুৰি মছলাখিনি ভালদৰে এনেদৰে সিজাই লৈ তাতে মই দি দিছোঁ অলপ হালধি গুৰি মেৰিনেট কৰি ৰখা মাংসখিনিত যদিও দিয়া আছে তথাপিও অলপ হালধি মই এড কৰিছোঁ এতিয়া মই মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছোঁ মাংসখিনি আকৌ বেলেগ একো দিয়া হোৱা নাই দেই অলপ মিঠাতেল নিমখ আৰু হালধি দিহে মায়ে মেৰিনেট কৰি ৰাখিছে এনেদৰে অলপ লৰাই লৈ মাংসখিনি 2 মিনিটমান ল' ফ্লেমত মই সিজিবলৈ দিছোঁ আৰু এয়া এতিয়া মই লৈ লৈছোঁ বটা নহৰু আদাখিনি আপোনালোকে চাগে ভাবিছে এয়া আকৌ আগতেই কিয় নিদিলে মই মাংস বনালে এনেকৈয়ে দিওঁ আপোনালোকে আগতেও দিব পাৰে কিন্তু লাগি ধৰিব পাৰে বুলিহে মই এনেকৈ পিছত দিছোঁ গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি মেলি ল'লোঁ তাৰপিছত মই 5 মিনিটমান ল' ফ্লেমত সিজিবলৈ দিলোঁ দেখিছে এয়া লাহে লাহে তেল এৰিবলৈ ধৰিছে মাংসখিনি আৰু এটা ধুনীয়া কালাৰো উঠিছে নহয়নে বাৰু মই আকৌ আলুৰ কথা ক'বলৈকে পাহৰিলোঁ আপোনালোকক মাংসখিনিয়ে তেল এৰাৰ পাছত মিডিয়াম চাইজত কাটি লোৱা আলু কেইপিচো দি দিলোঁ মই এনেদৰে আৰু এনেদৰে 5 মিনিটমান সিজিবলৈ দি আপোনালোকে মাজে মাজে লৰাই মেলি থাকিব কাৰণ লাগি ধৰিবও পাৰে এতিয়া মই এড কৰিছোঁ গৰম পানী কাৰণ ঠাণ্ডাৰ দিনত জালুকৰ লোকেল চিকেন গ্ৰেভি খাইহে ভাল লাগে হয়নে নহয় বাৰু অলপ অলপকৈ মই এনেদৰে পানী দিছোঁ এতিয়া মই অলপ এড কৰি দিছোঁ নিমখ কাৰণ পানী দিয়া হৈছিল গতিকে সোৱাদ অনুযায়ী আপোনালোকে নিমখটো ব্যৱহাৰ কৰিব এয়া দেখিছেনে কিমান ধুনীয়াকৈ উতলিবলৈ ধৰিছে এতিয়া মই মাংসখিনি সিজি হোৱাৰ পিছত সৰু সৰুকৈ কাটি থোৱা ধনিয়াখিনি ওপৰত ধুনীয়াকৈ দি দিছোঁ
এতিয়া হৈ গ'ল মোৰ তৈয়াৰ মাংস ৰেডি আৰু লগতে ভাবিলোঁ এটা চাটনি বনাওঁ বুলি তাৰ কাৰণে লৈছোঁ গজালি ওলোৱা 2টামান বুট জলকীয়া 3টামান আৰু লগতে নহৰু 2 ফুটামান আদা নিমখ যিহেতু আম নাই গতিকে টেঙা এডোখৰ আৰু ধনিয়া আৰু গোটেই বস্তুখিনি তৈয়াৰ কৰি লগতে লৈছোঁ অলপ পানী আৰু এতিয়া মই বনাবলৈ লৈছোঁ ৰেচিপি ভিডিঅ' বনোৱাটো কিন্তু মুখৰ কথা নহয় দেই কষ্ট আছে কিন্তু যি হ'লেও আপোনালোকৰ কাৰণে কষ্ট কৰি হ'লেও অলপ মোৰ ষ্টাইলত সজাবলৈ ট্ৰাই কৰিলোঁ জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ